হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। এই ভিডিঅ'টোত মই তোমালোকৰ ক্লাছ 7ৰ আছামিছৰ যিটো ফাৰ্ষ্ট 5 নম্বৰ চেপ্টাৰ বিজ্ঞান আৰু আমাৰ মানসিকতা সেইটো এক্সপ্লেইন কৰিম। তো ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চেপ্টাৰটোৰ নাম হ'ল বিজ্ঞান আৰু আমাৰ মানসিকতা। মানে বিজ্ঞান আৰু তাৰ লগত আমি মানে বিজ্ঞানৰ বিষয়ে কি ভাবোঁ সেইটো আমাৰ এই চেপ্টাৰটোৰ জৰিয়তে জানিব পাৰিম। ঠিক আছে। বৈদ্যুতিন মাধ্যমৰ জৰিয়তে চকুৰ প্ৰচাৰতে বিশ্বৰ এখন ঠাইৰ বাতৰি আন এখন ঠাইলৈ প্ৰেৰণ কৰিব পাৰি। বৈদ্যুতিন মাধ্যম মানে বুজি পাইছা? ইলেক্ট্ৰনিক মাধ্যম যেনেকৈ কম্পিউটাৰ, মোবাইল, লেপটপ সেইবোৰৰ বিষয়ে কৈছে। সেইবোৰৰ বিষয়ে আমি কি কৰিব পাৰোঁ? যিকোনো খবৰ বিশ্বৰ এঠাইৰ পৰা আন ঠাইলৈ তৎক্ষণাতে পঠাব পাৰোঁ। বৰ্তমান সময়ৰ ভ্ৰাম্যভাষ মানে মোবাইল জৰিয়তে ভিন ভিন ৱেবছাইট, এপ আদিৰ ব্যৱহাৰ কৰি বিভিন্ন বিষয়ৰ তথ্য পাতি পাব পাৰোঁ। এইটোতো তোমালোকে নিশ্চয় পৰিচিত। মোবাইল যাক ইয়াত ভ্ৰাম্যভাষ বুলি কৈছে, তাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ ইনফৰমেশ্যন পাব পাৰোঁ। গুগল কৰিলে আমি কিবা এটা কুৱেশ্যনৰ আনচাৰ পাই যাওঁ, ইউটিউবত আমি ভিডিঅ' চাব পাৰোঁ, এটচেট্ৰা। ঠিক আছে। তদুপৰি এই তথ্যসমূহ চৌদিশে বিস্তাৰিত হোৱাত আমাৰ সকলোৰে সুবিধা হৈছে। আৰু এই তথ্যসমূহৰ বাবে আমাৰ সুবিধা হৈছে সেইটোৱে কৈছে ইয়াত। বৈদ্যুতিন মাধ্যমৰ জৰিয়তে শ্ৰেণীকোঠাত শিকাবলগীয়া বিষয়বস্তু বাস্তৱ ৰূপত বৰ্ণনা কৰিব পাৰি। এইটো মানে কি বুজি পাইছা? বৈদ্যুতিন মাধ্যম যেনেকৈ মোবাইল, ইয়াৰ জৰিয়তে আমি ধৰা কিবা এটা বুজি নাপালোঁ ছায়েন্সৰে সেইটো আমি এনিমেশ্যন চাব পাৰোঁ, এনিমেশ্যন চাই বুজিব পাৰোঁ, সেইটোৱে কৈছে। বৰ্তমান সময়ত অনলাইনৰ ব্যৱহাৰ কৰি টকা পইচা আদিও প্ৰেৰণ কৰিব পাৰি। আৰু বৰ্তমান সময়ত অনলাইনৰ যোগেদি বহুতে টকা পইচাও ইনকাম কৰি আছে। যেনেকৈ ইউটিউবত ভিডিঅ' বনাই মানুহে টকা পইচা ইনকাম কৰি আছে, হয় তেনেকৈ। ইমানবোৰ সা সুবিধা প্ৰদান কৰা এই বৈদ্যুতিন মাধ্যমৰ অপপ্ৰয়োগ কেতিয়াবা সমাজত অশান্তি বিয়পায়। আৰু এই বৈদ্যুতিন মাধ্যমবোৰৰ যি ইমানবোৰ সা সুবিধা আছে সেইবোৰে কেতিয়াবা সমাজত অশান্তিও বিয়পায়। তেনে এটা সৰ্বনাশীয় দিশ হ'ল উৰা বাতৰি। আৰু তেনে এটা মানে বৈদ্যুতিন মাধ্যমৰ অপকাৰী দিশ হ'ল উৰা বাতৰি। উৰা বাতৰি মানে কি বুজি পাইছা? ফেক নিউজ মানে এনেকুৱা বাতৰি যি প্ৰকৃততে সঁচা নহয় কিন্তু তাক সঁচা হিচাপে দেখুওৱা হয়। উৰা বাতৰিবোৰ সংক্ৰামক ৰোগৰ দৰে বিয়পি পৰি সমাজৰ যথেষ্ট ক্ষতি কৰে। যেনেকৈ সংক্ৰামক ৰোগবোৰ মানুহৰ গাত এটাৰ পৰা আনটোৰ পৰা আনটো এনেকৈ বিয়পি যাই থাকে, হয় তেনেকৈ উৰা বাতৰিও বিয়পি যাই থাকে মানুহৰ মাজত। গতিকে এনেধৰণৰ উৰা বাতৰিক ভুল নগৈ বাতৰিসমূহ যুক্তি সহকাৰে বিশ্লেষণ কৰি গ্ৰহণ কৰা বিষয়ে ইংগিত দিবলৈ পাঠটোত প্ৰয়োগ কৰা হৈছে। আৰু পাঠটোৰ জৰিয়তে আমাক এই উৰা বাতৰিত যাতে আমি ভুল নাযাওঁ, উৰা বাতৰিক যাতে বিশ্বাস নকৰোঁ, সেয়াই মানে ক'ব বিচৰা হৈছে। অ'কে ষ্টুডেণ্ট, এতিয়া মেইন চেপ্টাৰটো পঢ়োঁ আহা। কি হৈছিল? আমাৰ ৰতনপুৰ নামৰ এখন গাঁও আছিল। সেই গাঁওখনত এখন আদৰ্শ মাধ্যমিক বিদ্যালয় আছিল, যাৰ ছাত্ৰী কোন আছিল? জংকী নামৰ এজনী ছোৱালী। বুধবাৰে সেই ৰতনপুৰ নামৰ গাঁওখনত সাপ্তাহিক হাট বহিছিল। সাপ্তাহিক হাট বহা মানে সপ্তাহত যে যিকোনো এদিন বজাৰ হয় সেই কথাষাৰে কৈছে। কাৰোবাৰ জেগাত দেওবাৰে হয়, কোনোবা জেগাত শনিবাৰে হয়, কিন্তু ৰতনপুৰ নামৰ গাঁওখনত কেতিয়া হৈছিল? বুধবাৰে হৈছিল। অ'কে। বাটত গাড়ী মটৰৰ ভিৰ হোৱাৰ আগতে বিদ্যালয়লৈ যোৱাৰ বাবে জংকী সাজু হ'ল। যেতিয়া ৰাতিপুৱা হয় তেতিয়া ৰাস্তাত গাড়ী মটৰৰ সংখ্যা বৰ কম হয়, কিন্তু লাহে লাহে গাড়ী মটৰৰ সংখ্যা বাঢ়ি যায়, হয়। সেয়েহে জংকীয়ে ৰাতিপুৱাই মানে যেতিয়া বাটত গাড়ী মটৰ কম আছিল তেতিয়াই স্কুল যাবলৈ সাজু হৈছিল। তাই স্কুল যোৱা আগদিনাখন স্কুলৰ জাননী ফলকত মানে ন'টিছ ব'ৰ্ডত কি পাইছিল? এটা বাতৰি পাইছিল। কিহৰ বিষয়ে বাতৰি পাইছিল? চিটা দিয়াৰ বাতৰি এটা পাইছিল। চিটা দিয়া মানে কি? চিটা দিয়া মানে আমি এই চেপ্টাৰৰ আগত পঢ়িম, বাট মই এতিয়া কৈ দিছোঁ তোমালোকক, খালী বুজি লোৱা। চিটা দিয়া মানে হ'ল ঔষধ দিয়া। ঠিক আছে। এতিয়া চিটা দিয়াৰ বাতৰিটো যিটো মানে স্কুলৰ জাননী ফলকত প্ৰকাশ পাইছিল সেইটোৱে গাঁৱৰ অভিভাৱকক বিমূৰত পেলাইছিল মানে চিন্তাত পেলাইছিল। জংকীৰ মাক দেউতাকেও সেই গাঁওখনতে বাস কৰিছিল, গতিকে তেখেতসকলেও চিন্তিত হৈছিল। কিয়নো ভ্ৰাম্য ভাষাৰ জৰিয়তে অহা বাতৰিটোত চিটা প্ৰয়োগৰ ফলত শিশুসকলে ভীষণ অপকাৰ হোৱা কথাই উল্লেখ আছে। এতিয়া যে মোবাইলৰ জৰিয়তে যোনটো বাতৰি প্ৰকাশ পালে সেই বাতৰিটো কি কৈছিল? যে চিটা দিয়াটো বেয়া কথা, চিটা দিলে শিশুৰ অপকাৰ হয়।
সেইকাৰণে তেওঁলোকৰ অভিভাৱকসকলে চিন্তিত হৈ পৰিছিল। জংকীয়ে সেইদিনা বাটত কমল আৰু জেনিথক লগ নাপালে। এতিয়া কমল আৰু জেনিথ কোন? জংকীৰ ফ্ৰেণ্ডছ। এতিয়া সেইদিনা যেতিয়া তাই স্কুল গৈ আছিল, এই বাতৰিটো দিয়াৰ পিছদিনা, তেতিয়া কমল আৰু জেনিথক লগ নাপালে। তথাপিও তাই খৰদৰ্শই বিদ্যালয়লৈ গ'ল। লগত কোনো নাথাকিলে জংকীৰ কৃত্ৰিম ভৰি দুখনে আগুৱাই যাবলৈ বৰ কষ্ট নহয়। এতিয়া জংকীটো তোমালোকৰ নিচিনা ল'ৰা ছোৱালী আছিল হয়, সেইকাৰণে যদি তাৰ ফ্ৰেণ্ডছবোৰ লগত নাযায় তাৰো যাব মন নাযায়। কৃত্ৰিম ভৰি মানে তাইৰ নিজৰ ভৰি দুখনৰ কথা কৈছে। কৃত্ৰিম মানে মানুহৰ ভৰি, কৃত্ৰিম মানে মানুহ, আৰু ভৰি মানে কৃত্ৰিম ভৰি মানে মানুহৰ ভৰি। অ'কে, এতিয়া জংকী বিদ্যালয়লৈ, নেক্সট পেজত আছে। জংকী বিদ্যালয়লৈ গৈ খেলপথাৰ, শ্ৰেণীকোঠা আদি ক'তো নিজৰ লগৰীয়াবোৰক নেদেখি বিদ্যালয়ৰ ওচৰতে থকা সহপাঠী শংকৰৰ ঘৰ পালেগৈ। জংকী স্কুল গ'ল আৰু স্কুল গৈ চব জেগাত চালে, কিন্তু তাইৰ লগৰবোৰক ক'তো বিচাৰি নাপালে। আৰু বিচাৰি নাপায় স্কুলৰ ওচৰতে তাইৰ এজন লগৰীয়া বাস কৰিছিল, ঘৰ আছিল মানে, আৰু সেইজনৰ নাম কি? শংকৰ। তেতিয়া তাই এই শংকৰৰ ঘৰ পালেগৈ। শংকৰক ঘৰৰ চোতালত খেলি থকা দেখি পাই জংকী আচৰিত হ'ল। এতিয়া শংকৰে যে স্কুল নগৈ পেলাই ঘৰৰ চোতালত খেলি আছিল, তেতিয়া সেইটো দেখি পেলাই জংকী আচৰিত হ'ল আৰু সুধিলে, কি সুধিলে? শংকৰ, তুমি এতিয়াও বিদ্যালয়লৈ যাবলৈ সাজু হোৱা নাই কিয়? শংকৰে পিছত উত্তৰ দিলে, মায়ে আজি মোক বিদ্যালয়লৈ যাবলৈ মানা কৰিছে, আৰু তুমিও ঘৰলৈ সোনকালে উভতি যোৱা, নহ'লে তোমাক চিতা দিবলৈ অহা মানুহে ধৰি নি চিতা দিব। আজি আমাৰ লগত কোনো নাহে। মানে শংকৰে কৈছে যে আজি সিহঁতৰ লগৰ ফ্ৰেণ্ডছ কোনো নাহে। জংকীয়ে আচৰিত হ'লে আৰু ক'লে, তুমি কি কৈছা? এইবোৰ চিতা ল'লে ভালহে হ'ব। ব'লা আমি বিদ্যালয়লৈ গৈ নীলিমা খাতুন বাইদেউক আজি যে কোনো ছাত্ৰ ছাত্ৰী অহা নাই সেই বিষয়ে জনাওঁগৈ। এতিয়া জংকীয়ে আচৰিত হৈ পেলাই ক'ল যে তুমি কি কৈছা? এইবোৰ চিতা ল'লে ভালহে, মানে ঔষধ ল'লে ভালহে। ব'লা আমি আজি বাইদেউক গৈ পেলাই কওঁগৈ যে আমাৰ লগৰ কোনো স্কুললৈ অহা নাই। শংকৰে জংকীৰ কথাক মানি ল'বলৈ মান্তি হ'ল আৰু মাকক জনালে। শংকৰে তেতিয়া কি হ'ল, তাৰ বান্ধৱীয়ে কৈছে, চাগে বেষ্ট ফ্ৰেণ্ড আছিল, সেইকাৰণে জংকীৰ কথা মানি গ'ল আৰু মানি পেলাই তাৰ মাকক ক'লে। মাকেও পিছত তাক স্কুল যোৱাৰ পৰামৰ্শ দিলে আৰু জংকীৰ লগত সি স্কুল পালেগৈ। নীলিমা বাইদেৱে দুয়োক দেখি সুধিলে, কি হ'ল? তোমালোকৰ লগৰীয়াবোৰ ক'লৈ গ'ল? এতিয়ালৈকে অহা নাই যে? তেওঁলোকৰ যোনজনী বাইদেউ আছিল, নীলিমা বাইদেউ, সেইজনে কি সুধিলে জংকীহঁতক যে তোমালোকৰ লগৰীয়াবোৰ কিয় অহা নাই? জংকীয়ে ক'লে, চিতা দিয়াৰ কথা শুনি ভয়তে বাকী ছাত্ৰ ছাত্ৰীসকল অহা নাই বাইদেউ। শংকৰে ক'লে, কমল খুৰাক কালি ভ্ৰাম্য ভাষাত অহা চিতা সন্দৰ্ভত বাতৰি এটা আমাৰ গাঁৱৰ সকলোকে হেনো বুজাই দিছে। এতিয়া জংকীয়ে যেতিয়া ক'লে যে চিতা দিয়া বাতৰি শুনি অহা নাই, তেতিয়া শংকৰে ক'লে যে সিহঁতৰ এজন কমল খুৰা আছে, যিজন কমল খুৰাই মোবাইলত যে এটা বাতৰি আহিছে চিতা দিয়াৰ বিষয়ে, সেই বাতৰিটো গাঁৱৰ সকলোকে জনাই দিলে। সেয়ে আমাৰ মায়েও মোক আহিবলৈ মানা কৰিছে। আৰু সেয়েহে শংকৰে কৈছে তাৰ মাকেও তাক স্কুল আহিবলৈ মানা কৰিছিল। এই কথাবোৰ শুনি নীলিমা বাইদেৱে প্ৰধান শিক্ষক বিনোদ ওৰাং মহাশয়ক সকলো কথা ক'লে। এতিয়া সিহঁতৰ প্ৰধান শিক্ষক কোন আছিল? বিনোদ ওৰাং নামৰ মানুহজন সিহঁতৰ প্ৰধান শিক্ষক আছিল। আৰু নীলিমা বাইদেৱে তেওঁক এই গোটেই ঘটনাটোৰ বিষয়ে ক'লেগৈ। প্ৰধান শিক্ষক মহোদয়ে ভ্ৰাম্য ভাষাৰ যোগেদি সেই অঞ্চলৰ প্ৰাথমিক চিকিৎসালয়ৰ চিকিৎসক ৰতন পায়েং মহোদয়ক ছাত্ৰ ছাত্ৰীসকলে চিতা লোৱাৰ ভয়ত বিদ্যালয়লৈ নহাৰ কথা জনালে। পিছত প্ৰধান শিক্ষকে কি কৰিলে, এজন ডক্তৰ সিহঁতৰ জেগাৰী, নাম কি ৰতন পায়েং, সেইজনক এই গোটেই ঘটনাটোৰ বিষয়ে জনালে। প্ৰধান শিক্ষক আৰু চিকিৎসকগৰাকীয়ে আলোচনা কৰি সেইদিনাখনেই আবেলি পৰত বিদ্যালয় চৌহদত এখন জৰুৰী সভা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত ল'লে। আৰু প্ৰধান শিক্ষক আৰু সেইজন ডক্তৰে মিলি পেলাই এটা সভা পাতিলে। প্ৰধান শিক্ষকে বিদ্যালয়ৰ সহযোগী কৰ্মী হৰিধনক গাঁওবুঢ়া, অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলক সভাখনৰ বিষয়ে জনাবলৈ পঠিয়ালে। এতিয়া সেইখন স্কুলতে এজন সহকৰ্মী আছিল হৰিধন নামৰ,
সহকৰ্মী আছিল সেই সহকৰ্মীজনক পঠালে বিভিন্ন ধৰণৰ মানুহক মাতিবলৈ সভাখনত আৰু জানাই সভাখনত বহুত মানুহক মাতা হয় সভাখনত কাক মাতিলে গাঁওবুঢ়াক মাতিলে অভিভাৱকসকলক মাতিলে ছাত্ৰ ছাত্ৰীৰ আৰু ছাত্ৰ ছাত্ৰীসকলকো উপস্থিত থাকিব জনোৱা হ'ল এই কাৰ্যক জংকী শংকৰহঁতে সহযোগ কৰিলে আৰু এই কাৰ্যত জংকী আৰু শংকৰেও সহযোগ কৰিলে গাঁৱৰ চিকিৎসালয়ৰ চিকিৎসক ৰতন পায়েং মহোদয়ে আবেলিৰ সভাত সকলোকে উদ্দেশ্য কৰি সম্ভাষণ জনালে আৰু সচিত্ৰ প্ৰচাৰ পুস্তিসমূহ উলিয়াই চিতা সম্পৰ্কে বুজাবলৈ চেষ্টা কৰিলে আৰু সভাখনত যোনজন তেখেতৰ মেইন মানুহ যাক মাতিছিল ৰতন পায়েং সেইজনে চিতা বিষয়ে মানে কিতাপৰ পৰা উলিয়াই ক'ব ধৰিলে এতিয়া নেক্সট পেজটোত আহোঁ পুস্তিকাসমূহ দেখাৰ পাছত অভিভাৱকসকলে অতি উৎসাহিত হ'ল আৰু এই কিতাপসমূহ দেখাৰ পিছত অভিভাৱকসকলে বৰ উৎসাহিত হ'ল গাঁওবুঢ়াই চিকিৎসক পায়েঙক ক'লে আপুনি আমাৰ বীজাণুৰ সংক্ৰমণ আৰু প্ৰতিৰোধ ক্ষমতাৰ বিষয়ে কিছু জনালে আমি লাভৱান হ'ম পায়েং ডাঙৰীয়াই মিচিকিয়া হাঁহি ক'লে নিশ্চয় পুস্তিকাসমূহৰ কথাখিনি আলোচনা কৰাৰ লগতে বীজাণুৰ সংক্ৰমণ আৰু ৰোগৰ প্ৰতিৰোধ ক্ষমতাৰ বিষয়ে ক'ম এতিয়া তাৰে মাজত এজন মানে গাঁওবুঢ়াই উঠি ক'লে যে ডক্টৰ চাহাব আপুনি যদি চিতা দিয়াৰ কথা বিষয়ে বা বীজাণু সংক্ৰমণ আৰু তাৰ প্ৰতিৰোধ ক্ষমতাৰ বিষয়ে কিছু কথা কয় আমি বৰ লাভৱান হ'ম তেতিয়া ডক্টৰজনে কি ক'লে যে নিশ্চয় মই ক'ম পায়েং ডাঙৰীয়াই ক'বলৈ আৰম্ভ কৰিলে অন্য অণুজীৱৰ নিচিনাকৈ বীজাণু আমাৰ দেহত প্ৰৱেশ কৰে কিছুমান শক্তিশালী বীজাণুৱে পলিঅ' জলাতংক ইনফ্লুৱেঞ্জা হেপেটাইটিছ আদি ৰোগৰ সৃষ্টি কৰে সেইবোৰ বীজাণুৱে মানুহৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা সহজে হ্ৰাস কৰে চিতা প্ৰয়োগ কৰি এটা ভয়ানক বীজাণুবোৰৰ সংক্ৰমণ ৰোধ কৰিব পাৰি এতিয়া যোনজন ডক্টৰ আছিল সেইজনে কি ক'লে যে আমাৰ দেহত কিছুমান অণুজীৱ মানে সৰু সৰু জীৱ আৰু সকলো অণুজীৱ কিন্তু আমাৰ হানি নকৰে কোনকেইটাই কৰে যোনকেইটা বীজাণু যোনকেইটাই আমাৰ বেমাৰ সৃষ্টি কৰে সেইকেইটা আমাৰ গাত হানি কৰে সেই বেক্টেৰিয়া বা বীজাণুসমূহে অণুজীৱসমূহে আমাৰ গাত বিভিন্ন ধৰণৰ বেমাৰৰ সৃষ্টি কৰে যেনেকৈ পলিঅ' জলাতংক ইনফ্লুৱেঞ্জা হেপেটাইটিছ আদি এই বীজাণুসমূহে আমাৰ দেহত ৰোগ প্ৰতিৰোধ ক্ষমতা হ্ৰাস কৰে মানে ধৰা আগতে আমাৰ কিবা এটা বেমাৰ মানে হ'বলৈ বহুত টাইম লাগিছিল কিন্তু যেতিয়া এই বীজাণুসমূহ আমাৰ গাত প্ৰৱেশ কৰিব তেতিয়া যিকোনো বেমাৰে আমাক সহজে স্বীকাৰ কৰিব পাৰিব আমাৰ যিকোনো বেমাৰ সহজতে হৈ যাব সেই কথাষাৰে কৈছে পিছত কি ক'লে চিতা প্ৰয়োগ কৰি এই ভয়ানক বীজাণুবোৰৰ সংক্ৰমণ ৰোধ কৰিব পাৰি চিতা প্ৰয়োগ কৰি মানে ঔষধ গ্ৰহণ কৰি ঔষধ খাই এই ভয়ানক বীজাণুবোৰৰ পৰা ৰক্ষা পাব পাৰি উপযুক্ত সময়ত শৰীৰত চিতা প্ৰয়োগ কৰি আমাৰ শিশুসকলে ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতা সৃষ্টি কৰাটো অতি প্ৰয়োজন আৰু যিহেতু শিশুসকলে দেশৰ ভৱিষ্যত সেয়েহে শিশুসকলক এই চিতাবোৰ দিয়া নিচেই প্ৰয়োজন কাৰণ যদি শিশুসকলে বেমাৰী হৈ যায় তেন্তে ভৱিষ্যত দেশখনক চলাব কোনে হয় সেইকাৰণে ডক্টৰজনে এই কথাষাৰ কৈছে চিকিৎসকগৰাকীয়ে এইদৰে ৰোগ প্ৰতিৰোধ ক্ষমতাৰ কথা ভালদৰে আলোচনা কৰিলে আৰু ইয়াৰ ফলত তেওঁলোকৰ মনৰ পৰা ভুল ভাৱ আঁতৰি গ'ল আৰু ডক্টৰটোৰ এনে কথা শুনি অভিভাৱকসকলৰ যি মনত এটা ভুল ভাৱ আছিল যে চিতা লোৱা বা ঔষধ লোৱা এটা বেয়া কথা সেই ভুল ভাৱটো আঁতৰি গ'ল এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত জংকীৰ সজাগতাক সকলোৱে ধন্যবাদ জনালে আৰু এই সমস্যাটো যে সমাধান কৰিলে ডক্টৰে কেনেকৈ কৰিলে যেতিয়া জংকী আৰু শংকৰে গৈ পেলাই নীলিমা বাইদেউক জনালে যে কোনো অহা নাই আৰু নহাৰ কাৰণটো হ'ল চিতা দিয়াৰ ভয়ত গতিকে সেইকাৰণে জংকীক মানে চাবাচি দিলে সেই সভাতে প্ৰধান শিক্ষক মহোদয়ে অনলাইনৰ মাধ্যমেৰে যে মুখে মুখে বাগৰি যোৱা উৰা বাতৰি ক্ষতিকাৰক দিশৰ বিষয়ে ৰাইজক জনালে আৰু যোনজন প্ৰধান শিক্ষক আছিল সেইজনে উৰা বাতৰি যে কিমান ভয়ানক সেই বিষয়ে জনালে লগতে এনে বাতৰিৰ পৰা সকলোকে সাৱধান হৈ থাকিবলৈ ক'লে প্ৰধান শিক্ষক মহোদয়ে চিকিৎসক পায়েঙৰ শলাগ লোৱাৰ লগতে ৰাইজক সভাত উপস্থিত থাকি সহযোগ কৰাৰ বাবে ধন্যবাদ জনালে লগতে এনে উৰা বাতৰিৰ পৰা ৰাইজক বিৰত থাকিবলৈ পৰামৰ্শ দিয়ে আৰু সন্দেহজনক কোনো বাতৰিৰ সত্যাসত্য জানি লোৱাৰ প্ৰয়োজন বুলি দোহাৰে গতিকে এনে শিক্ষকে মানে যোনজন প্ৰধান শিক্ষক আছিল
তেওঁ কি ক'লে যে এনে বাতৰিৰ পৰা আমি বিশ্বাস কৰিব নালাগে, এনে বাতৰিক আমি প্ৰচাৰো কৰিব নালাগে, কাৰণ এনে বাতৰিয়ে সমাজৰ বহুত বিস্তৰ ক্ষতি সাধন কৰিব পাৰে। আৰু সভাখনত যে ডক্তৰজন আহিল আৰু বাকী গাঁৱৰ মানুহসমূহ, গাঁওবুঢ়া, ছাত্ৰ ছাত্ৰীসকল যে আহিল, সেইসকলক তেওঁলোকে ধন্যবাদ জনালে। কোনে ধন্যবাদ জনালে? প্ৰধান শিক্ষকে। আৰু উপৰোক্ত যোনবোৰ জ্ঞান, যোনবোৰ পৰামৰ্শ, সেইবোৰ দিলে। উৰা বাতৰিসমূহ সমাজৰ বাবে এক প্ৰকাৰৰ খুচৰা ৰোগ। তেখেতে ছাত্ৰ ছাত্ৰীসকলক এনে উৰা বাতৰিক বিশ্বাস নকৰি চিটা ল'বলৈ পৰামৰ্শ দিয়ে। যি উৰা বাতৰি, সেয়া সমাজৰ বাবে এক খুচৰা ৰোগ। খুচৰা ৰোগ মানে বহুত ভয়ংকৰ বস্তু। খুচৰা ৰোগ হিচাপে কি বুজাইছে মানে ইয়াত? বহুত ভয়ংকৰ বস্তু উৰা বাতৰি। আৰু সেয়েহে তেখেতে ছাত্ৰ ছাত্ৰীসকলক এই উৰা বাতৰিসমূহত বিশ্বাস নকৰি চিটা ল'বলৈ পৰামৰ্শ দিলে। প্ৰধান শিক্ষক মহোদয়ৰ পৰামৰ্শ অনুসৰি পাছদিনাখন পুৱা বিদ্যালয়লৈ সকলো ছাত্ৰ ছাত্ৰী যথাসময়ত ৰংমনে চিটা লোৱাৰ বাবে উপস্থিত হ'ল। আৰু যেতিয়া ছাত্ৰ ছাত্ৰীসকলে গম পালে যে চিটা লোৱা এটা বেয়া নহয় আমাৰ বাবে, বহুত ভাল বস্তু চিটা লোৱা, আমাৰ বেমাৰ আজাৰ দূৰ হ'ব, তেতিয়া সেয়া গম পাই ছাত্ৰ ছাত্ৰীসকলে ৰংমনেৰে তাৰ পিছদিনা বিদ্যালয়লৈ উপস্থিত হ'ল আৰু চিটা ল'লে। ঠিক আছে, তো চেপ্টাৰটো এইটোৱে আছিল। নেক্সট এটা ভিডিঅ'ত মই তোমালোকক চেপ্টাৰটো যিবোৰ কুৱেশ্যন আনচাৰ সেইবোৰৰ বিষয়ে আলোচনা কৰিম। চ' কিপ ৱাটছিং, কিপ ছাপৰ্টিং, বাই বাই।